নমস্কাৰ স্বাগতম জনাইছো আপুনি আছে প্রাইম টাইম 18 ষ্টুডিওত মই গীতাশ্রী নমস্কাৰ স্বাগতম ষ্টুডিওত মই প্রাঞ্চল এটা পিটং খবৰ রঙিয়ার বালিখত্ৰৰ সৎসংগী সত্ৰলৈ গৈ আউল লগালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এপিচিচিৰ সভাপতি গৰাকীয়ে সত্ৰ পৰিদৰ্শন কৰি অহাৰ পিছদিনাই পুৰোহিতে শুদ্ধিকৰণ কৰিলে সৎসংগী সত্ৰৰ চৌহদ নামঘৰত নাম প্ৰসংগ ধূপ চাকি নৈবেদ্য আগবঢ়াই শুদ্ধি কৰিলে বংশী গোপালক বৃহস্পতিবাৰে বালিসত্ৰৰ সৎসংগী সত্ৰত সেৱালৈ নামঘৰতে সংবাদ মাধ্যমৰ সন্মুখত ৰাজনৈতিক মন্তব্য কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই ঐতিহাসিক 500 বছৰীয়া সত্ৰত যোৱাকালি ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ সন্মানীয় সভাপতি ভূপেন বৰা ডৰঙৰীয়াই নামঘৰ প্ৰাংগণত থাকি যি ৰাজনৈতিক সংবাদ মেল সম্বোধন কৰিছে এই সংবাদ মেলে আমাৰ বালিসত্ৰবাসী ৰাইজক বিশেষকৈ সত্ৰবাসী ৰাইজৰ আত্মাক আঘাত হানিছে আৰু পৰম্পৰাক আঘাত হানিছে সত্ৰ সত্ৰীয় সংস্কৃতি যি পৰম্পৰা অটুত এই ধ্বংস কৰা বুলি আমাৰ ভকতসকলে অনুভৱ কৰি আজি ইয়াত নাম প্ৰসংগ কৰিছে আৰু আমিও সত্ৰ ৰাজৰ স্থানীয় যুৱক হিচাপে বা ইয়াৰ কাৰ্যকৰ্তা হিচাপে আমি এটা কথাই ক'ব বিচাৰিছোঁ যে সত্ৰ নামঘৰৰ প্ৰাংগণত যাতে ৰাজনীতি কৰা কোনো ৰাজনৈতিক দলে যাতে সত্ৰসমূহক ৰাজনীতিক স্থলী হিচাপে নলয় তাৰ বাবে আমি আহ্বান জনাইছোঁ আৰু যিহেতু ভূপেন বৰা ডাঙৰীয়া এগৰাকী ধাৰ্মিক কথা কোৱা আমি দেখিছোঁ প্ৰায় গতিকে তেখেতে এনেকুৱা ঠাইত এনেকুৱা মন্তব্য কৰাটো অত্যন্ত গৰিহণাৰ যোগ্য গতিকে তেখেতকো আমি আহ্বান জনাইছোঁ যে সত্ৰসমূহত গৈ কেৱল ধৰ্মৰ কথা কওক আধ্যাত্মিকতাৰ কথা কওক ধৰ্মৰ লগত বিলীন হৈ আপোনালোকে ৰাজনীতি কৰক সত্ৰৰ বাহিৰত আপোনালোকে ৰাজনীতি কৰক তাত আমাৰ ক'বলগীয়া নাই কিন্তু সত্ৰৰ ভিতৰত থকা যাতে ৰাজনীতি কৰে নামঘৰত যাতে ৰাজনীতি কৰে তাৰ বাবে আজিৰ এই অনুষ্ঠানটোৰ জৰিয়তে আমি যিসকল ভকতে ইয়াত অনুষ্ঠান কৰিছে তেখেতৰ এই অনুষ্ঠানত অংশগ্ৰহণ কৰি এই কথাটো আমি ক'ব বিচাৰিছোঁ নলবাৰীৰ জিলা আয়ুক্ত ককৰথনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেট বৈঠকত আহাৰ পৰিৱেশন কৰাক লৈ অসন্তুষ্ট মুখ্যমন্ত্ৰী চৰকাৰী নিৰ্দেশনা অৱমাননা কৰিছে জিলা আয়ুক্তই আৰু সেয়েহে মুখ্যমন্ত্ৰী ককৰথনা নিৰ্দেশ অনুসৰি দিব লাগিছিল সাধাৰণ নিৰামিষ আহাৰ আহাৰৰ তালিকাত অত্যাধিক মাত্ৰাত ব্যঞ্জন পৰিৱেশন কৰা হ'ল যিহেতু নলবাৰীৰ কেবিনেট হৈছিল কেবিনেটত অংশগ্ৰহণ কৰা মন্ত্ৰীসভাই যিহেতু তাত তেওঁলোকে আহাৰ গ্ৰহণ কৰিছিল 22 বিধ ব্যঞ্জনেৰে আপ্যায়ন কৰিছিলে কেবিনেট মন্ত্ৰীসভাক জিলা আয়ুক্তৰ এনে এটা কাৰ্যত তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু জিলা আয়ুক্ত বৰ্ণালী ডেকাক চিঠি লিখি অসন্তুষ্টি প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে খাদ্যৰ তালিকাত আছিল 7 বিধ মাছৰ ব্যঞ্জন তালিকাত আছিল ছাগলী মাংস লগতে অমিতা খাৰ সৰু আলু ভাজি ইত্যাদি ইত্যাদি বহুখিনি এনেকুৱা ধৰণৰ বিবিধ আয়োজন আছিল মুখ্যমন্ত্ৰীৰ চহী জালিয়াতি কৰি ভিজিলেন্সৰ জালত প্ৰবঞ্চক মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ ধন উলিওৱাৰ চেষ্টা কৰিছিল প্ৰবঞ্চকটোৱে ধৃত প্ৰবঞ্চকটোৰ ঘৰ বিহাৰত কলকাতাত গ্ৰেপ্তাৰ কৰা হৈছে প্ৰবঞ্চকটোক শনিবাৰে অসমলৈ অনা হ'ব ধৃত প্ৰবঞ্চকটোক কলকাতাত বাহৰ পাতি ভিজিলেন্সে গ্ৰেপ্তাৰ কৰে সেই প্ৰবঞ্চকটোক মুখ্যমন্ত্ৰীৰ চহী জালিয়াতি কৰিছিল আৰু অৱশেষত জালত পৰিল ভিজিলেন্সৰ জালত পৰিছে এটা প্ৰবঞ্চক মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ ধন উলিওৱাৰ চেষ্টা কৰিছিল সেই প্ৰবঞ্চকটোৱে ধৃত প্ৰবঞ্চকটোৰ ঘৰ বিহাৰত কলকাতাত গ্ৰেপ্তাৰ কৰা হৈছে প্ৰবঞ্চকটোক শনিবাৰে অসমলৈ অনা হ'ব এই প্ৰবঞ্চকটোক কলকাতাত বাহৰ পাতি ভিজিলেন্সে গ্ৰেপ্তাৰ কৰে প্ৰবঞ্চকটোক ভেলগুৰি আৰক্ষীৰ জালত ধৰ্ষণকাৰী অভিযুক্ত লোকজনৰ নাম হৈছে গুলজাৰ হুছেইন এগৰাকী বিধৱা মহিলাক ধৰ্ষণ কৰি জালত পৰিছে গুলজাৰ গুলজাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ঠিকাভিত্তিক কৰ্মচাৰী ময়ৰাধ্বজ গাঁও পঞ্চায়তৰ জি আৰ এছ হিচাপে কৰ্মৰত আছিল গুলজাৰ 2021 চনতো আন এক গোচৰত জেললৈ যাবলগীয়া হৈছিল গুলজাৰ মৰিগাঁও জিলা আদালতলৈ প্ৰেৰণ কৰা হৈছে ধৃত গুলজাৰক আদালতত হাজিৰ কৰোৱা হৈছে খিলঞ্জীয়াৰ ওপৰত হোৱা আক্ৰমণক লৈ গৰম ৰাজ্যৰ ৰাজনীতি শাসকীয় বিজেপিয়ে এটা বিশেষ সম্প্ৰদায়ক টাৰ্গেট কৰাৰ পিছতে বিৰোধীয়ে আৰম্ভ কৰিছে প্ৰত্যাক্ৰমণ কিন্তু দৰাচলতে কি ঘটি আছে সমাজত আগবঢ়াইছো আমাৰ এক গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ এটা বিশেষ সম্প্ৰদায়ৰ আক্ৰমণ খিলঞ্জীয়াৰ ওপৰত খিলঞ্জীয়া অসমীয়া আৰু ভাৰতীয়ৰ ওপৰত ধাৰাবাহিক আক্ৰমণ
মন্ত্রী পীযূষ হাজরিকাৰ ফেসবুক পোস্ট। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ও মন্ত্রী পীযূষৰ সুৰতে মিলালে গুৰ। ধুবুৰী, নগাঁও আৰু যোৰহাট লোকসভাত কংগ্ৰেছ দল বিজয়ী হোৱাৰ পিছত একাংশ ব্যক্তি আৰু সম্প্ৰদায়ে তাৰ সুযোগ লোৱা আমাৰ পৰিলক্ষিত হৈছে। খিলঞ্জীয়াক বিশেষ সম্প্ৰদায়ৰ লোকে কৰা আক্ৰমণক লৈ ৰাজ্যত আলোড়ন। শাসক বিৰোধীৰ মাজত তুংগত উঠিছে ৰাজনীতি। কোনোবা এটা বিশেষ জাতিয়ে বেয়া কাম কৰিলে আপোনালোকে প্ৰেছ মিট পাতি ফেচবুকত দি থাকে, কিন্তু আপুনি এই গগৈয়ে যেতিয়া ঘটনাটো হৈ যায় তেতিয়া বিজেপি চৰকাৰ কেলৈ গাত নালাগে। সমগ্র ঘটনার আজিক লৈ গ্রাউন্ড জিরো রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্টৰ। মাছবাদ, ঢেকিয়াজুলি, বৰপেটা, কোকৰাঝাৰ, লক্ষিমপুৰৰ পৰা গ্রাউন্ড জিরো রিপোর্ট। মাছবাদৰ পৰা জঘন্য দলবদ্ধ ধর্ষণৰ ঘটনার গ্রাউন্ড জিরো রিপোর্ট সংগ্রহ কৰিছিল আমাৰ সাংবাদিক দীপাঙ্কৰ দাসে। এটা বিশেষ সম্প্ৰদায়ৰ লোকৰ বিষয়ে এই মুহূৰ্তত চৰ্চা অব্যাহত আছে সমগ্র ৰাজ্যত, কাৰণ ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা তাইক একেদরে তেওঁৰ সতীৰ্থ মন্ত্রী কেইবাজনেও সেই বিশেষ অভিযোগটো এই মুহূর্তত উত্থাপন কৰিছে আৰু কৈছে যে শেহতীয়াকৈ যিকেইটা ঘটনা ধাৰাবাহিকভাৱে সংঘটিত হৈছে সেই আটাইবোৰ ঘটনাত বিশেষভাৱে অভিযুক্ত সজোৱা হৈছে সেই বিশেষ সম্প্ৰদায়ৰ লোকক। আৰু এই মুহূৰ্তত মই মাছবাটত উপস্থিত আছোঁ আৰু আপোনালোকক গ্রাউন্ড জিরো রিপোর্টত এই মই বিশেষ সম্প্রচাৰৰ জৰিয়তে সেই গ্রাউন্ডত আহি সেই খবৰ দিব বিচাৰিছোঁ যে কত কিদৰে কেনেকৈ সংঘটিত হৈছিল এই বৰ কাহিনী, কেনেদৰে সেই নিঃসংসতাৰ বলি হৈছিল এগৰাকী 11 বছৰীয়া কিশোৰী। ঘৰৰ পৰা টিউচন যাম বুলি ওলাই আহিছিল আৰু তাৰ পিছতে 5টাকৈ নৰফিকাছৰ কামনাৰ বলি হৈছিল। উল্লেখযোগ্য যে যিখন চাহ বাগিচাত সেই জঘন্য দলবদ্ধ ধৰ্ষণৰ ঘটনা সংঘটিত হৈছিল সেই মাছবাদ টি ষ্টেটৰ সমীপতেই আছে এখন মুছলমান গাঁও। এই গাঁওখনৰ নাম হৈছে নাহৰঝাৰ। 40 ঘৰমান লোক আছে এইখন নাহৰঝাৰ গাঁৱত। এই নাহৰঝাৰ গাঁৱৰে 5 নৰপিশাচে টিউচনৰ পৰা আহি থকা 16 বছৰীয়া যুৱতীগৰাকীক কৰিছিল বলৎকাৰ। যি ঘটনাৰ পিছত ক্ষোভত ফাটি পৰিছে বড়ো, কছাৰী, নেপালী আৰু আদিবাসী জনগোষ্ঠীয় লোকসকল। যদি পুলিচ প্ৰশাসনে নোৱাৰে আমাৰ নাৰী জাতিলে সেইকেইজনক উলিয়াই দিয়ক, আমাৰ নিজৰ বিচাৰ আমি নিজে কৰিম। যিবিলাক মানুহ ধৰা পৰিছে সেইবিলাক মানে ৰক্ষাই দিব নালাগে, সিহঁতক ফাঁচি দিব লাগে, নহ'লে চুপ কৰিব লাগে। ধৰ্ষণকাৰী আটাইকেইটাৰে মৃত্যুদণ্ডৰ দাবীত সৰব হৈ আছে কেইবাটাও সংগঠন আৰু স্থানীয় ৰাইজ। ঘটনাত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দাবী কৰিছে স্থানীয় লোকে। ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে দোষীৰ বিচাৰৰ দাবী ক্ষুব্ধ লোকৰ। চৰকাৰৰ ওপৰত ভৰসা যে ফাৰ্ষ্ট ট্ৰেকত সিহঁতক মৃত্যুদণ্ড দিয়ক বুলি চৰকাৰক অনুৰোধ জনাইছোঁ যে যি ন্যায় ব্যৱস্থা ধৰ্ষণৰ লগত যি ন্যায় হ'ব লাগে এই ন্যায় ব্যৱস্থাটো অতি কমৰ পৰা কম দিনৰ ভিতৰত হ'ব লাগে বুলি মই অনুৰোধ জনাইছোঁ। যি নৰপিকাছে এইবিলাক ঘটনা ঘটাই গৈছে এইবিলাকক ফাৰ্ষ্ট ট্ৰেক আদালতৰ জৰিয়তে অতি সোনকালে এনেকুৱা শাস্তি দিব লাগে যাতে অনাগত দিনত কোনেও যাতে এনেকুৱা ধৰণৰ কাৰ্য কৰিবলৈ আগবাঢ়িব নোৱাৰে। উল্লেখযোগ্য যে মাছবাটৰ এই জঘন্য দলবদ্ধ ধৰ্ষণ কাণ্ডত গ্ৰেপ্তাৰ হৈছে ধৰ্ষণকাৰী মুস্তাক আহমেদ, মহিদুল ইছলাম, হফিজুল আলী, সাদ্দাম আলী আৰু আছান আহমেদ। মাছবাটৰ পৰা ৰিপুঞ্জ দাসৰ সহযোগত দীপাংকৰ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট। ঢেকিয়াজুলিত ইটোৰ পিছত সিটোকৈ জঘন্য ঘটনা ঘটিছে। ঢেকিয়াজুলিত ধাৰাবাহিকভাৱে সংঘটিত ধৰ্ষণ তথা যৌন নিৰ্যাতনৰ ঘটনাই জোকাৰি গৈছে ৰাজ্যবাসীক। কিন্তু কিহৰ বাবে ঢেকিয়াজুলিত সংঘটিত হৈছে এনে নাৰকীয় কাণ্ড? আগবঢ়াইছো ঢেকিয়াজুলিৰ পৰা গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট। ইটোৰ পিছত সিটো ধৰ্ষণ যৌন নিৰ্যাতনৰ ঘটনা। নির্বাচনের পিছতে বাড়িছে এটা বিশেষ সম্প্রদায়ের সন্ত্রাস। লোকসভা নির্বাচনের পিছত এটা চক্র অনুপ্রাণিত হয়ে উঠা দেখা গৈছে। খিলঞ্জীয়া মানুষের করবাত বিশেষকৈ ধর্ষণ ইত্যাদির ঘটনা কেবাটাও বৃদ্ধি হয়েছে। বনগছর দরে দুর্বৃত্তর কার্য কৃপায় গেছে। দরং, শোণিতপুর, ওদালগুড়ি জেলার ওলাব নোৱাৰা হৈছে খিলঞ্জীয়া যুবতী। কিমান দিন এনেকুৱা ভুগি থাকিম, কেইদিন লোকে আমার জিয়রী বুয়ারি ধরকিত হয়ে থাকিব। মাছবাদ, ঢেকিয়াজুলি ঠেলা মরার পিছত আকৌ সিরাজুলি। ফাঁসি দিয়ক, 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 ফাঁসি দিয়ক,
স্কুল কলেজৰ ছাত্ৰীক টার্গেট বিশেষ সম্প্ৰদায়ৰ এটা বিশেষ সম্প্ৰদায়ে চাওক বেআইনীভাৱে কামবিলাক কৰি আছে। সুৰক্ষাৰ বাবে মোতায়েন কৰিবলগীয়া হৈছে মহিলা কমাণ্ডো। ঢেকিয়াজুলিৰ শেহতীয়া পৰিস্থিতি সামৰি আমাৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট সাজু কৰিছে সাংবাদিক নীলোৎপল বৰাই। আৰু ঢেকিয়াজুলিত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে বিশেষভাৱে বাহিনী নিয়োগ কৰা হৈছে যাতে কোনো ধৰণৰ অনাকাংক্ষিত পৰিস্থিতি সৃষ্টি নহয় আৰু এনেধৰণৰ যিসমূহ অপৰাধ তাক কঠোৰ হাতেৰে দমন কৰাৰ পোষকতা চৰকাৰে কৰিব লাগে বুলি ৰাইজে দাবী কৰিছে। ঢেকিয়াজুলিৰ পলাশনী বস্তি আৰু ঠেলামৰাৰ ঘটনাৰ উত্তেজনা বাৰ নাওজাওঁতেই পুনৰ পোহৰলৈ আহিছে আন এক ঘটনা। ঢেকিয়াজুলিৰ চিৰাজুলিৰ টিউলিপ চাহ বাগিচাৰ সন্মুখতো দুদিন পূৰ্বে এগৰাকী কলেজীয়া ছাত্ৰীক বিশেষ সম্প্ৰদায় এটাৰ যুৱকে যৌন নিৰ্যাতন চলোৱাৰ চাঞ্চল্যকৰ খবৰ পোহৰলৈ আহিছে। আটছাৰ শোণিতপুৰ জিলা সমিতিৰ সভাপতি লক্ষীশ্বৰ মিৰ্ধাই জনোৱা অনুসৰি পুৱা 7 বজাত কলেজলৈ যাওঁতেই যুৱতীগৰাকীক আগভেটি ধৰি যৌন নিৰ্যাতনৰ চেষ্টা চলাইছিল লম্পট যুৱকে। যোৱা 24 তাৰিখ সন্ধিয়া আমাৰ অন বাগিচা চাহ বাগিচা হৈ গৈছিল, তেখেতে টিউশ্যন কৰে, স্কুল সেইফালে আছে। টিউশ্যনৰ পৰা ঘূৰি আহোঁতে তেখেতক মানে কিশোৰীগৰাকীক মানে যি শ্বহীদুল ইছলাম যি লম্পট, তেখেতে হয়তো আগৰ পৰাই তেখেতৰ ওপৰত নজৰ ৰাখিছিলে, আহোঁতে তেখেতৰ ওপৰত মানে সেই আক্ৰমণ এটা কৰিছিলে। ঢেকিয়াজুলিৰ 2 নম্বৰ পলাশনী বস্তিৰ চাহ জনজাতীয় ৰাইজে এতিয়া নিজৰ কন্যা সন্তানক স্কুল কলেজলৈ পঠিয়াবলৈকো ভয় কৰে এই বিশেষ সম্প্ৰদায়টোৰ সন্ত্ৰাসত। সেয়ে এতিয়া জিলা প্ৰশাসনে গাঁওখনৰ মহিলাৰ সুৰক্ষাৰ বাবে নিয়োগ কৰিছে মহিলা কমাণ্ডৰ জোৱান। ইপিনে শুকুৰবাৰে তেজপুৰ জিলা ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰোৱা হৈছে ঠেলামৰাৰ কিশোৰী নিৰ্যাতন কাণ্ডৰ 2 অভিযুক্ত আনাৰুল খান আৰু ছাইদুল খানক। ঠেলামৰাৰ ৰাইজে 2 পাষণ্ডক ফাঁচি দিয়াৰ দাবী তুলিছে চৰকাৰৰ ওচৰত। এনেদৰেই এতিয়া 3টাকৈ নাৰী নিৰ্যাতনৰ ঘটনাই চেপা উত্তেজনা সৃষ্টি কৰিছে ঢেকিয়াজুলি, ঠেলামৰা আৰু চিৰাজুলিত। ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজৰ সহযোগত নীলোৎপল বৰাৰ ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট। সীমিত সংখ্যক দৰ্শনাৰ্থীক কুপন দিয়াক কেন্দ্ৰ কৰি কামাখ্যাত দৰ্শনাৰ্থী আৰু আৰক্ষীৰ মাজত বাকযুদ্ধ। আৰক্ষীক জবাবদিহি কৰিলে কেইবাদিনো ধৰি কামাখ্যাত বাহৰ পাতি থকাৰ পাছতো দেৱীক দৰ্শন কৰিব নোৱাৰা একাংশ লোকে দেৱীমাক দৰ্শন কৰিবলৈ নোৱাৰি খুব ভক্তৰ। কামাখ্যা মন্দিৰ চৌহদত উত্তপ্ত পৰিস্থিতি। মন্দিৰ পৰিচালনা কমিটিৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ। অম্বুবাচী সমাপ্ত হোৱাৰ পাছতো কামাখ্যা মন্দিৰত ভিৰ কৰিছে দেশৰ হাজাৰ হাজাৰ ভক্ত। দেৱীমাক দৰ্শন কৰিব নোপোৱাক লৈ শুকুৰবাৰে একাংশ ভক্তই উত্তাল কৰি তুলিলে কামাখ্যাৰ চৌহদ। 3-4 দিন বাহৰ পাতি থকাৰ পাছতো দূৰ দূৰণিৰ পৰা আহি দেৱীমাক দৰ্শন কৰিব নোৱাৰি মন্দিৰ পৰিচালনা কমিটিৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে এইসকল মহিলাই। প্ৰতিদিনে 2000 লোকৰ দৰ্শনৰ অনুমতি দিয়াক লৈও খুব ভক্তসকলৰ। একাংশ লোকৰ আত্মীয়ক সুবিধা কৰি দিয়া বুলি অভিযোগ তোলে তেওঁলোকে, যাৰ বাবে দায়িত্বত থকা আৰক্ষীৰ লোককে জবাবদিহি কৰিলে এইসকল লোকে।
অভ্যাসের পাছতো অভাবনীয় ভিড় পরিলক্ষিত হয়েছে কামাখ্যা মন্দিরত। মনের ইচ্ছা পূরণের হেতু মন্দিরলৈ আহি দর্শন করবলে নাপায় এইদরে ক্ষোভ উজাড়িলে বিমুখ ভক্ত সকলে। গুৱাহাটীৰ পৰা বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। টি-20 বিশ্বকাপৰ ফাইনেলত ভাৰত ফাইনেলত মেন ইন ব্লু টি-20 বিশ্বকাপৰ দ্বিতীয়খন ছেমি ফাইনেলত ইংলেণ্ডক পৰাস্ত কৰি সুদীৰ্ঘ 10 বছৰৰ অন্ত টি-20 বিশ্বকাপৰ ফাইনেলত প্ৰৱেশ কৰিছে টীম ইণ্ডিয়াই আৰু ছেমি ফাইনেলখনত 68 ৰাণত পৰাস্ত কৰিছে ইংলেণ্ডক আৰু এইফালে ভাৰতৰ সন্মুখত এতিয়া 17 বছৰৰ অন্ত টি-20 বিশ্বকাপ জয়ৰ সুযোগ। শনিবাৰে দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে ফাইনেলত অৱতীৰ্ণ হ'ব ভাৰত। প্ৰথমখন ছেমি ফাইনেলত দক্ষিণ আফ্ৰিকা আফগানিস্তানক পৰাস্ত কৰিছিলে, ফাইনেলত প্ৰৱেশ কৰিছিলে, স্থান নিশ্চিত কৰিছিলে। প্ৰথম অৱস্থাত বতৰে অৱশ্যে কালিৰ খেলখনত বিধি পথালি দিছিলে, তাৰ বাবে বহু পলমকৈ আৰম্ভ হৈছিলে খেলখন। প্ৰথমে ভাৰতে বেটিং বেট ধৰি নিৰ্ধাৰিত 20 অভাৰত 7টা উইকেট হেৰুৱাই 171 ৰাণ কৰে। ভাৰতৰ হৈ ৰোহিত শৰ্মা সৰ্বাধিক 57 ৰাণৰ বৰঙণি আগবঢ়ায়। লগতে সূৰ্যকুমাৰ যাদৱে খেলিলে 47 ৰাণৰ এটা ইনিংছ। বিপৰীতে ইংলেণ্ডে 16 অভাৰ 4টা বলতে আটাইকেইটা উইকেট হেৰুৱাই 10টা ৰাণ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে। ইংলেণ্ডৰ হেৰি ব্ৰুকে সৰ্বাধিক 25 ৰাণ কৰিলে খেলখনত। গুৰুত্বপূৰ্ণ 3টা উইকেট দখল কৰিছে অক্ষৰ পাটেলে, তেওঁ মেন অফ দ্য মেচৰ সন্মান লাভ কৰিলে খেলখনত। আৰু 2007 ধোনী নেতৃত্বাধীন সেই টীমটোৱে 2007 ধোনীৰ নেতৃত্বত টি-20 খিতাপ অৰ্জন কৰিছিলে। 2013 ধোনীৰ নেতৃত্বত লাভ কৰিছিলে চেম্পিয়নছ ট্ৰফি। ইফালে 2013 পৰা কোনো ICC প্ৰতিযোগিতাৰ খিতাপ কিন্তু দখল কৰিব পৰা নাই ভাৰতে। 2014 চনৰ টি-20 বিশ্বকাপৰ ফাইনেলত শ্ৰীলংকাৰ হাতত পৰাস্ত হৈছিলে টীম ইণ্ডিয়া। 2015 চনৰ এদিনীয়া বিশ্বকাপৰ যেতিয়া ছেমি ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত 95 ৰাণত পৰাস্ত হৈছিল ভাৰত। 2016 চনৰ টি-20 বিশ্বকাপৰ ছেমি ফাইনেলতে ৱেষ্ট ইণ্ডিজৰ হাতত 7 উইকেটত পৰাস্ত হৈ থমকি ৰ'বলগীয়া হৈছিলে টীম ইণ্ডিয়া। তাৰপিছত 2017 চনৰ চেম্পিয়নছ ট্ৰফিৰ ফাইনেলত পাকিস্তানৰ হাতত 180 ৰাণত পৰাস্ত হৈছিল মেন ইন ব্লু। ইফালে 2019 চনৰ এদিনীয়া বিশ্বকাপৰ ছেমি ফাইনেলত নিউজিলেণ্ডৰ হাতত 18 ৰাণত পৰাস্ত হৈছিলে টীম ইণ্ডিয়া। তাৰপিছত 2021 চনৰ টেষ্ট চেম্পিয়নশ্বিপ যেতিয়া হৈছিল, ফাইনেলতো নিউজিলেণ্ডৰ হাতত 8 উইকেটত পৰাস্ত হৈছিলে ভাৰত। ইফালে 2021ৰ টি-20 বিশ্বকাপৰ গ্ৰুপ পৰ্যায়তে বিশ্বকাপৰ পৰা বাহিৰ হৈছিল টীম ইণ্ডিয়া। 2022 চনৰ টি-20 বিশ্বকাপ ছেমি ফাইনেলত ইংলেণ্ডৰ হাতত 10টা উইকেটত পৰাস্ত হৈছিলে, 10 উইকেটত হাৰিছিল ভাৰত। 2023 চনৰ এদিনীয়া বিশ্বকাপৰ ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত 6 উইকেটত পৰাজয় বৰণ কৰিছিলে টীম ইণ্ডিয়া। আৰু এতিয়া সকলোখিনি টি-20ৰ ফাইনেলত সকলোখিনি ভাৰতীয়ৰে ক্ৰিকেট অনুৰাগীৰে আশা ভৰসা। আৰু টি-20 বিশ্বকাপৰ ফাইনেলত যিহেতু প্ৰৱেশ কৰিছে টীম ইণ্ডিয়াই, ফাইনেলত প্ৰৱেশৰ পিছতে দলটোক লৈ প্ৰত্যাশা বাঢ়িছে এতিয়া দেশবাসীৰ। ক্ৰিকেট অনুৰাগীৰ মাজত বাঢ়িছে যথেষ্ট উৎকণ্ঠা। এইবাৰৰ খিতাপ ভাৰতেই আজৰিব বুলি যথেষ্ট আশাবাদী হৈ আছে ক্ৰিকেট অনুৰাগী, ভাৰতৰ প্ৰতিগৰাকী ভাৰতীয় নাগৰিক। ভিন্নজনে দলটোলৈ জনাইছে শুভকামনা। আৰু খেলৰ কথা এই মুহূৰ্তত সবিস্তাৰে এক ৰিপৰ্ট আগবঢ়াইছোঁ আমাৰ সাংবাদিক কিৰকজ্যোতি মালাকাৰৰ। শনিবাৰে টি-20 বিশ্বকাপ ফাইনেলত ভাৰতে দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব আৰু এই মেচখনলৈ সকলোৱে আশা কৰিছে যে ভাৰতে এইবাৰ টি-20 বিশ্বকাপ জয় কৰিব। আৰু এই তেওঁলোকৰ সমৰ্থনত যিসকল ক্ৰিকেটাৰ আছে, ক্ৰিকেটাৰসকলে বেনাৰ পোষ্টাৰ লৈ তেওঁলোকে সমৰ্থন জনোৱা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত মই নেহৰু ষ্টেডিয়ামত উপস্থিত আছোঁ। নেহৰু ষ্টেডিয়ামত যিসকল কণ কণ যিসকল প্ৰশিক্ষক প্ৰাপ্ত যিসকল ক্ৰিকেটাৰ আছে, ক্ৰিকেটাৰসকলে এনেদৰে হাতত পোষ্টাৰ লৈ তেওঁলোকে ভাৰতীয় দলক সমৰ্থন জনোৱা দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকে বেট লৈ সমৰ্থন জনোৱাও এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। সকলোৱে আশা কৰিছে যে কালি ভাৰতে বিশ্বকাপ জয় কৰিব আৰু বিশ্বকাপ টি-20 যি ট্ৰফি, সেই ট্ৰফি ভাৰতলৈ লৈ আহিব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে। এই মুহূৰ্তত যিহেতু যিসকল ইয়াত খেলুৱৈ আছে তেওঁলোকৰ সৈতে কথা পাতিম আৰু লগতে প্ৰশিক্ষক আছে, তেওঁৰ পৰা আমি প্ৰথমে কথা পাতিবলৈ চেষ্টা কৰিম। কাইলৈ ভাৰতে টি-20 বিশ্বকাপৰ মেচত যিহেতু অৱতীৰ্ণ হ'ব, গতিকে কেনেকুৱা ধৰণৰ আশা কৰিছে? কালি ইণ্ডিয়া জিকিব, ইণ্ডিয়া ভাল খেলিছে, লাষ্ট কেইবাখনো মেচৰ পৰা ভাল খেলিছে, বেটিং ষ্ট্ৰেংথটো ভাল হৈছে। অকল বিৰাট কোহলি ৰাণ কৰিব পাৰে নে, সি কালি ৰাণ কৰিব, বিৰাট কোহলি ৰাণ কৰিব, কালি ফৰ্মত আহি যাব, কালি আহি যাব।
ভারতে চাব যায় রোহিত শর্মায় হোক বা আনান যুব খেলুয়ে হোক, কিন্তু বোলিং দিকটোতকে বেটিং দিকটো চাব যায় বেটিং দিকটো কচু পরিমাণে অল্প দুর্বল হয়ে থাকা দেখি পাওয়া গেছে। ঠিক আছে, যেখানে কৈ আছে ভালে কলি আছে, হার্দিক পান্ডিয়া আছে, ফিনিশার হিসেবে আছে, গতি আগত আগত যেখানে ব্যাটসম্যান খেলি আছে সেখানে রান করে আছে গোটেখিন, গতি বিরাট কোহলি কালি রান করব আর ইন্ডিয়া কালি জিকিব। ধন্যবাদ জ্ঞাপন করছো। কালি খেল চাবা নাই? চাবা। কোনে কোনে রান বেশি মারব কালি? বিরাট কোহলি খেলিব পারা নাই যে, কালি খেলিব। রোহিত খেল চাইছা নাই কালি? চাইছো। কালি খেলিব পারিব না ফাইনালত? পারিব। পারিব, কিমান মারিব রোহিতে? 100 ও মারিব পারে, 100 ও মারিব পারে। কালি ম্যাচ কি হব বলে ভাবিছে? ইন্ডিয়া জিতিব। ইন্ডিয়া জিকিব। প্রথমে ব্যাটিং হব না বোলিং হব? ব্যাটিং। ব্যাটিং। কি কোনে বেশি মারিব? ইন্ডিয়া। ইন্ডিয়া ইন্ডিয়া কোন প্লেয়ার? রোহিত শর্মা, কোহলি, কোনে মারিব? কোহলিয়ে। সকলে আশা কৈছে যে কোহলি যেহেতু দুর্বল ফর্মত আছে, কিন্তু দুর্বল ফর্মত থাকার পিছু কালি ফাইনাল দিনাখন যদি ভাল খেলিব বা ফিনিশ করিব বলি সকলে আশা প্রকাশ কৰিছে। কি হব কালি ম্যাচ? বহুত ভাল, বহুত ভাল হব। কোন জিকিব কালি? ইন্ডিয়া। ইন্ডিয়া। কোনে খেলিব কালি ভাল? কোহলি। কোহলিয়ে খেলিব। কোনে খেলিব কালি? রোহিত। রোহিত। ম্যাচ কি হব কালি? কালি ইন্ডিয়া জিকিব আর রোহিতে ভাল খেলিব। খাকি পোশাক পিন্ধি সাধারণ লোকের উপর বীরত্ব দেখা আরক্ষীর মুখত সাই খানিলে তিনিচুকীয়া জেলা সত্র ন্যায়াধীশের আদালতে। 2013 চনের 7 অক্টোবর আরক্ষীর প্রহারত প্রাণ গৈছিল অজিত সোনোয়াল নামের নিরপরাধী যুবকজনের। এই ঘটনায় জড়িত 6 আরক্ষীক যাবজ্জীবন কারাদণ্ডরে দণ্ডিত করে আদালতে। সাধারণ লোকের উপর বীরত্ব দেখা আরক্ষীর মুখত সাই খানিলে আদালতে। 6 আরক্ষীক যাবজ্জীবন কারাদণ্ড। তিনিচুকীয়া আদালতের রায়ত সুখী ভুক্তভোগীর পরিয়াল। তিনিচুকীয়া সেশন কোর্টে যেটো রায় দিছে এটো আমি অতি সুখী, কিন্তু অল্প দিন আগতে আমি রায়টো পাব লাগিছিল, হলেও শেহতীয়াকে হলেও আমি রায়টো পোৱাৰ কাৰণে আমি অতি সুখী হৈছো। 2013 চনের 7 অক্টোবরত আরক্ষীর মারত করুণ মৃত্যুক খাবতি লৈছিল অজিত সোনোৱাল নামের নিরপরাধী যুবকজনে। পুত্রর অকাল মৃত্যুর দুদিন পাছত ন্যায় বিচারি শদিয়া থানাত মাতৃ কৃতিকা সোনোৱালে দাখিল করেছিল এজাহার। সেই এজাহারের আধারত বিচার চলিল তিনিচুকীয়ার সেশন আদালতত। 11 বছর ধরে চলা বিচারের অন্তত তদানীন্তন উপ পরিদর্শক বিশাল বড়ো, হাবিলদার অনন্ত দুয়ারা, কনিষ্টবল ভরত গগৈ, গিরিণ শইকীয়া, উৎপল কাকতি আর অনন্ত কাকতিক যাবজ্জীবন কারাদণ্ডরে দণ্ডিত করিলে তিনিচুকীয়া আদালতে। এনে একটা সুখবর পার পাছতো আহিব পৰা নাই শদিয়ার অম্বিকাপুরের 2 নং সোনোৱাল গাঁৱৰ এই পরিয়ালটোৱে। 11 বছরে ন্যায়ের বাবে যুঁজ দিয়ার সমান্তরালকৈ দরিদ্রতার বিরুদ্ধে যুঁজি যুঁজি ভাগৰি পৰা পরিয়ালটোক উচিত ক্ষতিপূরণের প্রদানের আহ্বান স্থানীয় লোকের। আমার এই পরিয়ালটুকু আমি গৃহ বিভাগক এটা অনুরোধ করি, পরিয়ালটলৈ যাতে এটা আর্থিক আগবহায় এই পরিয়ালটুক অকণমান স্বাবলম্বন করার খাতিরত যাতে অকণমান চকু দিয়ে। খাকি পোশাকর গরম দেখায় দিন দুপুরতে দুর্দর্শ অপরাধীর দরে অজিত সোনোৱালক কোবাই কোবাই হত্যা করা 6 আরক্ষী জওয়ানের বিরুদ্ধে আদালতের রায়ে সামান্য হলেও সকাহ দিলে এই দুর্ভগীয়া পরিয়ালটুক। তিনিচুকীয়ার পৰা উপাসনা বৰুৱা গোস্বামী, রিপোর্ট News18 অসম নর্থ ইস্ট। নীট পরীক্ষাক লৈ উত্তাল সংসদৰ মজিয়া। বিৰোধীয়ে আজিৰ অধিবেশনত নীট পরীক্ষাৰ কেলেংকাৰীৰ বিষয়টো উত্থাপনৰ দাবী জনাইছিল, কিন্তু বিৰোধীয়ে বিচৰা ধৰণে নহল দাবী পূৰণ। তাৰ বিপৰীতে সংসদীয় নিয়মৰ দোহাই দি মেডিকেল প্ৰৱেশ পৰীক্ষাৰ অনিয়ম সন্দৰ্ভত লোকসভাত আলোচনা কৰিবলৈ বিৰোধীক অনুমতি নিদিলে অধ্যক্ষ ওম বিৰলাই, যাৰ বাবে শাসক বিৰোধীৰ বাকযুদ্ধ আৰু হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈ গল লোকসভা অধিবেশনৰ মাজত। অধিবেশনত ছাত্ৰ ছাত্ৰীসকলৰ বাবে ন্যায়ৰ দাবী জনালে সাংসদ গৌৰৱ গগৈয়ে। এই ঘটনাৰ পিছতে 1 জুলাইলৈকে স্থগিত ৰখা হৈছে লোকসভাৰ অধিবেশন। মই ফিৰ আগ্ৰহ কৰ ৰহা হুঁ মাননীয় সদস্যগণ, হৰ বিষয়ে হৰ মুদ্দে পৰ ৰাষ্ট্ৰপতি অভিভাষণ পৰ আপ চৰ্চা কৰ সকতে হ্যাঁ, আৰু চৰকাৰ সে ভি অপেক্ষা কৰোঁগা কি আপকে উঠায়ে গে মুদ্দে পৰ চৰকাৰ জবাব দেগি। মাননীয় আইটম নম্বর 4 শ্রী অর্জুন রাম মেঘওয়াল জি, ধন্যবাদ অধ্যক্ষ জি। मैं लोकसभा की संशोधित कार्यसूची के क्रम संख्या 4 पर अंतिम दस्तावेज जो मेरे नाम के आगे उल्लेखित है आपकी अनुमति से सदन के पटल पर रखता हूं, धन्यवाद। आइटम नंबर 5
श्री महासचिव सर आई बेग टू ले ऑन द टेबल अ कॉपी ऑफ न्यू डायरेक्शन 116A हिंदी एंड इंग्लिश वर्जन इशूड बाय द स्पीकर अंडर द रूल्स ऑफ प्रोसीजर एंड कंडक्ट ऑफ बिजनेस इन लोकसभा। माननीय सदस्यगण, आप सब वरिष्ठ सदस्य हैं, राष्ट्रपति अभिभाषण के बीच में कभी स्थगन प्रस्तावों को नहीं लिया जाता। इसलिए हम फिर से कहना चाहते हैं, सरकार किसी भी मुद्दे पे चर्चा करने के लिए तैयार है, लेकिन नियम के तहत होना चाहिए। आदरणीय स्पीकर महोदय ने बहुत ही अच्छी तरीके से बात बताया कि जो जो मुद्दे विपक्ष के नेता उठाने चाहते हैं, अपने समय जो तय किया है उस समय पूरा बात रख सकते हैं, क्योंकि 3 दिन का चर्चा है। प्रेसिडेंशियल एड्रेस का, मोशन ऑफ थैंक्स का 3 डेज चर्चा का तय किया गया है। 3 दिन में अपने बातों को विस्तार से रख सकते हैं, और हमने सरकार की तरफ से बताया कि हर मुद्दे जो भी उठाएंगे उसका हम विस्तृत रूप से जानकारी देंगे, सदन में बात रखेंगे। सदस्यों को हम फिर से भरोसा में लेकर के आगे भी हम भरोसा देते हैं कि सरकार चर्चा के लिए हमेशा तैयार है, लेकिन सदन को रोक करके, सदन को चलने नहीं देने का जो रवैया अपनाया है, ये कांग्रेस पार्टी ने सही नहीं किया है। और परंपरा को तोड़ने का जो काम कांग्रेस ने किया है, मैं उसका खंडन करता हूं, और ऐसा दोबारा नहीं होना चाहिए, इसका भी मैं अपील करता हूं। द फर्स्ट ऑफ कोर्स इज नीट, वेयर यू हैव लैक्स ऑफ स्टूडेंट्स इंपैक्टेड एज अ रिजल्ट ऑफ द पेपर लीक। Second is that those criminal laws which are to be implemented from the 1st of July 2024. So an adjournment notice had been given on NEET by the India Alliance partners. I had specifically given a notice with regard to the criminal laws that their implementation must be stopped. It's unfortunate that it was not discussed. দুটি সন্তানৰ মাতৃ অবৈধ প্ৰেমিকৰে মিলি হত্যা কৰিছিল CRPF জোৱান টিটুমণি হালৈ। মহানগৰীৰ কাহিলিপাৰাত সংঘটিত চাঞ্চল্যকৰ হত্যাকাণ্ডৰ চিন ৰিক্ৰিয়েট কৰিলে আৰক্ষীয়ে। দুই অপৰাধীক লগত লৈ সম্পন্ন হ'ল চিন ৰিক্ৰিয়েচন। কাহিলিপাৰা হত্যাকাণ্ডৰ ক্ৰাইম চিন ৰিক্ৰিয়েচন সম্পন্ন আৰক্ষীৰ। কেনেকৈ হত্যা কৰা হৈছিল CRPF জোৱান টিটুমণি? আরক্ষীর আগত বর্ণালে অরূপ আর হীরামণিয়ে। হীরামণি অরূপক ফাঁসির দাবি স্থানীয় মহিলার। মহানগরীর চাঞ্চল্য অব্যাহত আছে কাহিলিপাড়ার CRPF জওয়ানের হত্যাকাণ্ডর। শুক্রবারে দিসপুর আরক্ষীয়ে সম্পন্ন করে হত্যাকাণ্ডর ক্রাইম সিন রিক্রিয়েশন। ঘটনাস্থলীলৈ অনা হল এটা পুতলা, যেটো পুতলা টিটুমণি সজাই রূপ দিয়া হল কেনেদরে সংঘটিত হয়েছিল এই হত্যাকাণ্ড। মূল অভিযুক্ত হীরামণি হালৈ আর অরূপ দাসক লগত লৈ সম্পন্ন করে এই প্রক্রিয়া। কেনেকৈ হত্যা করেছিল স্বামী টিটুমণি? প্রেমিক অরূপে কেনেকৈ সহায় করেছিল হীরামণি? মৃত টিটুমণি কিমান সময় পড়ে থাকিল বিছনার উপর? এই সকলবোৰ কথা আরক্ষীর আগত এটা এটাকৈ কৈ গল হীরামণি আর অরূপে। হাজবেণ্ডে মানে সেই সময়তে মানে হেৰি কৰিব লৈছিল, একেলগে দেখা পাইছে যে সেইকাৰণে মানে হাজবেণ্ডে হেৰি কৰোঁতে মানে তাইক হেঁচা মাৰি ধৰিছিলে বোলে। হেঁচা মাৰি ধৰোঁতে এনেকে মানে তাই হেৰি কৰিলে, কটা মাৰিলে, কটা মাৰি ৱালত মানে লাগি গ'ল। ৱালত লাগি যায় হাজবেণ্ডৰ মূৰত হেৰি কৰি কিনে পৰি গ'ল। পৰি যোৱাৰ পিছত সিহঁতে মানে দুইটাই হেঁচা মাৰি ধৰি বিছনাখনত উঠাই লৈ গ'ল। উঠাই লৈ যাই কিনে চুন্দি ফান্দি হেঁচা মাৰি দিছে। হেঁচা মাৰি দি কিনে তাহাঁত আৰু গাৰু দি মুখত সোপা মাৰি দিছে। দুইজনে কৈছে কেমেৰা হ'ব। দুই অভিযুক্ত ঘটনাস্থলীলৈ লৈ অনাৰ পিছতে উত্তেজিত হৈ পৰে স্থানীয় লোক। সকলোৰে দাবী মৃত্যুদণ্ড নাইবা যাৱজ্জীৱন কাৰাদণ্ড দিয়ক অৰূপ হীৰামণি। আজি চাকৰি কৰা দুটা ল'ৰা ছোৱালী আছে, সেই দুটা ল'ৰা ছোৱালী থকাত আকৌ বেলেগ প্ৰেম কৰি পেলাই যেতিয়া মাৰি দিছে, সেয়া মানুহক মই জীৱনভৰ সিহঁতক কাৰাদণ্ড দিলেও দিয়ক, নহ'লে ফাঁচি দিয়ক। শুকুৰবাৰে দুই অভিযুক্তক হাজিৰ কৰিব CJM আদালততো। আৰক্ষীয়ে পুনৰ দুই অভিযুক্তক অধিক সোধা পোছাৰ বাবে জিম্মাত লোৱাৰ সম্ভাৱনা আছে। বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।